তেওঁ বিজেপিৰ এজেণ্ট বুলি সকলোৱে জানে বিজেপিৰ বি টিম আৰু তেতিয়া আৰু তেওঁলোকৰ লগত থকা দিল্লীত থকা আৰু এটা বি টিম সেইটোও লৈ আহিব খুজিছে দুয়োটা বি টিম মিলি তেওঁলোকে বদৰুদ্দিন আজমলে খেলা আৰু বিজেপিয়ে খেলা আৰু একেটা কথা এইটোতো কোনো পাৰ্থক্যই নাই চবেই জানে আৰু এইটো আজমল চাহাবে আৰু ইমান দেৰিকৈ কিয় বুজি পাইছে আৰু আজমল চাহাবে নিজৰ ব্যৱসায়টো অগৰৰ বেপাৰ ৰাখিবৰ কাৰণেতো কাম কৰি থাকে বিজেপিৰ লগত মিলি লয় অমিত শ্বাহৰ লগত কিমান তাৰিখে লগ কৰিছিলে কি কথা পাতিছিলে এইবোৰ ক'ম নেকি আজমল চাহাবৰ নিজৰ অগৰৰ বিজনেছৰ ছিকিউৰিটিৰ কাৰণে গতিকে এইবোৰ কথা আমি ক'লে তেওঁ থাকিবই নোৱাৰো এইবোৰ অসমত গতিকে আমি ক'ব খোজোঁ যে এইবোৰ যোৱা চৌব্বিছ চনৰ নিৰ্বাচনৰ আগত এইবোৰ কথা চব ৰাইজে গম পাই গৈছে আজমল চাহাব হিমন্ত বিশ্ব শৰ্মাৰ একেবাৰে পুষ্য পুত্ৰ উশাহ লওঁতেও তেওঁ অকণমান শাৰ শাৰীৰিক অসুস্থতা আছে এতিয়াও উশাহ নিশাহ যেতিয়া লৈ সুধি লয় হিমন্ত বিশ্ব শৰ্মাক মই জোৰকৈ ল'মনে লাহেকৈ ল'ম এইটো সঁচা কথা যি কয় চব সুধি সুধি কয় আজমল চাহাবে গতিকে আমি কৈছোঁ যে আপোনালোকে আপুনি বাদ দিয়ক আৰু ব্যৱসায় বাণিজ্য কৰি আছে ভালকৈ কৰি থাকক ৰাজনীতি নকৰিব অন্ততঃ অসমৰ ভৱিষ্যতটো দেশৰ গণতান্ত্ৰিক ভৱিষ্যতটো ধ্বংস নকৰিব ভয়াৱহতালৈ ঠেলি নিদিব